Good morning, friends. Ki khobor apnalukor amar channel Axomiya lesol apnalu hokolike swagatam janaisu aji hoise Magh Bihu amar phalor pra aru amar channel or phalor apnalu hokoluke Magh Bihu bohut bohut khubei bhalisu aru sok eta bezi soli ase আমি ঘরলে আহিলো ঘরটো মায়ে আসলে খলিটা লগাইছিলে আৰু মই একদিন আসলে ভিডিও দিব পৰা নাই বিহু ভিডিও দিয়া দেৰি হল কাৰণ মই গাটো বহুত বেয়া আছিল এতিয়া অকণ ভাল পাইছো আহি সক নেনাও হে খেয়া কৰিছে একদম হুইয়ে লৈছে তাই পুৰা ঘরলে আহিছিলো এতিয়া আমি আকৌ গৈছো ভুজ আছে আমাৰ হয়নে নেনাই পুৰা সবজি লৈ লৈছে এফালে গাহৰি তা মানে হাঁহ আছে বয়লার আছে তাৰপিছতে আৰু কি আছে গাহৰি আচলতে সবৰ ঘৰৰ পৰা আধা কেজি লৈ ল'বলৈ কৈছে সবে মিলি সেনেকৈ হৈ যায় আৰু আমি দুজনীটা ওলাইছোঁ ঘৰটো খলিটা লগালে মায়ে তাৰপিছত সবে অলপ অলপ সাজ খালোঁ তাৰপিছতে কণী খলিটা লগোৱা হয় কণী ভাজি আলু পিঁয়াজ নহৰু গুচাইছোঁ আমি মাছ ফ্রাই হয়ে আছে মাংস এফালে মাছ ফ্রাই আর মাজনে কি কৈছে নিমখ হৈছে নাই খাই চাইছো দেই হেপী বিহু অ' ফ্ৰেণ্ডছ গৰম আহিলে যেন পাইছো ন ইমান গৰম উঠিছে আজি ঠাণ্ডাই মানে গৰম লগাই দিছে বা মই ভিতৰলৈ আহিছোঁ অকণমান টিকলু পাৰ্টিৰ পৰা ব্লগছ খেলি আছে হয়নে চৰাই পোৱালিকেইটা কি দিছে জানো ৰুকাম খাইছে এনা খাইছে নীল খাইছে নাই নীলে একদম হেৰি গোৱাৰ হেৰি পিন্ধি লৈছে শুভেচ্ছা জনালো দেই সকলোকে মাঘৰ বিহু উপলক্ষে অকণমান ফূৰ্তি কৰিছো আৰু ন এফালে এতিয়া কি কৰি আছে ছোৱালী লাগিব ৰিকি সন্তোষ এই সন্তোষ আৰু সৰু হৈ আছে ছাবস্ক্রাইবার্স আছে নেকি ইয়ার কিমান হয়েছে বেশি নাই হওয়া 23-24 হয়েছে আর তোমার কিমান হয়েছে বাৰু কোৱা মিলিব লাগিব নহয় 28 রানিং হয়েছে তোমার আছে যদি জনাব বিয়া পাতিব বিয়া পাতিব 36 এফালে অকল 36 হয়েছে কোনোবা আছে যদি কব 38 হয়েছে এফালে কিমান হৈছে এনে 25 বছৰ আৰু আপোনালোকে ফেচিলিটি পাব কি ফেচিলিটি ফেচিলিটি পাব আপোনালোকে যোগাযোগ কৰিব পাৰে এফালে 10 বছৰ হৈছে নাচাব এ বেছি সৰু হৈ আছে এজন 10 বছৰ হৈছে বাল্য বিবাহ কৰিব খাটি যাওঁগা এফালে বেছি নোৱাৰি বাল্য বিবাহত পৰি যাব ন দেখিছে এবোৰ সব মানে বিয়া কাৰণে ঐ সবে যা বিয়া কাৰণে ছোৱালী চাইছে কম পাই নাই সবৰে বয়স কমাই কমাই দিছে ৰেষ্টুৰেণ্টখন ইমান ভাল গোলাপ জামুনো দি দিছে ন খানা দে একদম পুৰা একদম ৰেডি
বিহুৰ ব্লগটো ফ্ৰেণ্ডছ আজিলে ইমানেই আছিলে অকণমান শেষত দেউতাৰ লগত নাছিলোঁ অকণমান দায়ো নাছিলে আমাৰ লগত আৰু সকলোৱে নাছিলোঁ আৰু বেছি দীঘলীয়া কৰা নহ'ল এবাৰ দেৰিকৈ হ'লেও আপোনালোকক আমাৰ ফালৰ পৰা বিহুৰ বহুত বহুত শুভেচ্ছা জাচিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ তেতিয়াহ'লে টাটা বাই বাই গুড নাইট এণ্ড শুভৰাত্ৰি নেক্সট ব্লগত লগ পাই আছোঁ আৰু ভিডিঅ'টো শেষ হোৱা নাই আপোনালোকে চাই শেষ কৰিব সবে খাব পাইছেনে?